কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ অনুষ্ঠানটিলৈ শিক্ষাৰ্থীসকলক স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ অন্তৰ্গত প্ৰথম পাঠ্য বিষয় অৰ্থাৎ অসমীয়া সাহিত্য বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ ইয়াৰ অন্তৰ্গত দ্বিতীয় পাঠ অৰ্থাৎ উদ্ভৱকালৰ অসমীয়া সাহিত্যৰ অন্তৰ্গত। ইয়াত দুটা বস্তু আমাৰ আলোচনা হৈছে, প্ৰথমটো হৈছে মন্ত্ৰ সাহিত্য আৰু দ্বিতীয়টো হৈছে ডাকৰ বচন। আজি আমি ডাকৰ বচননো কি, ডাকৰ বচন সম্পৰ্কে আমি এটা পৰিচয়মূলক আলোচনা আগবঢ়াওঁ। আপোনালোক সকলোৱে, আপোনালোকৰ মা দেউতা, আপোনালোকৰ মহামাহী বা ককা আইতা বা বন্ধু বান্ধৱৰ মুখত ডাকৰ বচনৰ কিছুমান ফাঁকি পদ ফাঁকি আপোনালোকে শুনি আহিছে। আৰু বিশেষকৈ যিসকল শিক্ষাৰ্থী গ্ৰাম্য সমাজ, গ্ৰাম্য জীৱন, গ্ৰাম্য সংস্কৃতিৰ লগত ওতঃপ্ৰোতভাৱে চিনাকি আছে, আপোনালোকৰ বাবে ডাকৰ বচন নিচেই চিনাকি। এতিয়া ডাকনো কোন, এই বিষয়ে যথেষ্ট আলোচনা বিলোচনা আছে উভয় অসম আৰু বংগ আৰু তদুপৰি মৈথিলী, বিহাৰত, উৰিষ্যা, সকলো ঠাইতে ডাক নামৰ এজন পুৰুষৰ বিষয়ে বিভিন্ন ভাৱে তেওঁলোকে আলোচনা কৰিছে। সকলোতে অৱশ্যে তেখেতক ডাক বুলি কোৱা নাই। এতিয়া ডাক এজন মানুহ নে জনসমাজত প্ৰচলিত হোৱা কিছুমান কথাক এটা কোনোবা এজন বিশেষ মানুহৰ মুখত বস্তুখিনি প্ৰকাশ পোৱা বা তেওঁ প্ৰচাৰ কৰা বুলি কৈছে, সেইটোলৈ বিভিন্ন পণ্ডিতসকলৰ মাজত এইলৈ বিভিন্ন মতভেদ আছে। সকলোৱে তেওঁলোকৰ বিভিন্নভাৱে তেওঁলোকে নিজৰ মত আগবঢ়াইছে। এতিয়া ডাকৰ বচনলৈ যোৱাৰ আগতে আমি ডাক পুৰুষৰ কথা আমি জানিব লাগিব, ডাক কোন আৰু ডাকৰ বচনতনো কি আছে, আৰু আমাৰ জীৱনত ডাকৰ বচনৰ কিবা গুৰুত্ব আছেনে, আমি সেই বিষয়ে আজি আলোচনা কৰিছোঁ। কাৰণ মূল পাঠলৈ যোৱাৰ আগতে আপোনালোকে ডাকৰ বচন মানে কি সেইটো আপুনি জানিব লাগিব। এতিয়া যিহেতু আমি ইয়াতে কৈছোঁ যে যিসকল গ্ৰাম্য জীৱনৰ, গ্ৰাম্য জীৱন, সমাজ, সংস্কৃতি, গ্ৰাম্য চেতনাৰ লগত যাৰ জন্মৰ পৰা যি ওতঃপ্ৰোতভাৱে জড়িত, যাৰ চিনাকি, তেখেতসকলৰ বাবে ডাকৰ বচন অতি চিনাকি শব্দ, অতি চিনাকি অভিধান। আৰু ডাকৰ বচনৰ লগত যিবোৰ কথা জড়িত আছে, যিবোৰ ফাঁকি কথা ফাঁকি যিবোৰ জড়িত আছে, তাত জনজীৱনৰ কথা, কৃষি কেনেকৈ কৰিব লাগে, মানুহৰ লক্ষণ কেনেকুৱা, পুৰুষৰ লক্ষণ কেনেকুৱা, স্ত্ৰীৰ লক্ষণ কেনেকুৱা, কেনেকুৱা বতৰত মানুহে খেতি বাতি কৰিব লাগিব, কেনেকুৱা বতৰত মানুহে ক'ৰবালৈ ফুৰিবলৈ গৈছে বা কিবা কামত ওলাই গৈছে, কেনেকুৱা সময়ত মানুহ কোনটো বতৰত মানুহে কি খাব লাগিব, অৰ্থাৎ ইয়াত ডাকৰ বচনসমূহত এইবোৰ জনসমাজত এইবোৰ বহুত বছৰ বছৰ ধৰি, যুগ যুগ ধৰি চলি আহিছে, পৰম্পৰাগতভাৱে চলি আহিছে। কিন্তু তাত যদি আমি আজিৰ সময়ৰ পৰিপ্ৰেক্ষিতত আমি যদি বৈজ্ঞানিক দৃষ্টিৰে যদি চাওঁ, তাত আপোনালোকে সমাজ, অৰ্থনীতি, ৰাজনীতি, জ্যোতিষবিদ্যা, তাৰপিছত মনস্তত্ত্ব আৰু ব্যৱস্থাপনা, কৃষি ইত্যাদি, বাণিজ্য ইত্যাদি আধুনিক সময়ত শিক্ষাৰ আমাৰ যিখিনি বিভিন্ন যি এটা মানে যিটো ডাইভাৰ্ছ ক্ষেত্ৰ আছে, যিটো মানে বহুমুখী যি ক্ষেত্ৰ আছে, সকলো দিশৰ বিষয়ে আপোনালোকে কিছু নহয় কিছু কথা পাব। সেইকাৰণে যদিও আমি উদ্ভৱকালৰ অসমীয়া সাহিত্যত আমি ডাকৰ বচনৰ কথা আমি পঢ়িবলৈ পাম, কিন্তু এয়া কেৱল উদ্ভৱকালৰ সাহিত্য বুলি আপোনালোকে তাতেই বস্তুটো সামৰি থ'লে নহ'ব, ডাকৰ বচনৰ প্ৰাসংগিকতা আজিও আছে। গতিকে আমি এই পাঠৰ মূল পাঠৰ আলোচনালৈ আগবঢ়াৰ আগতে আমি আপোনালোকক এই পাঠটোৰ আপোনালোকেনো কি কি কথা মনত ৰাখি পঢ়িব, এই বিশেষ খণ্ডটো অৰ্থাৎ এইটো এটা মূল পাঠৰ এইটো এটা শাখা, মই প্ৰথমতে মন্ত্ৰ সাহিত্য আছে, তাৰপিছত ডাকৰ বচন আছে, গতিকে এই শাখাটো আপোনালোকে কেনেকৈ পঢ়িব আৰু তাত কেনেকৈ মনোযোগ দিব, সেইকাৰণে আমি আজি ইয়াত আৰম্ভণি পাঠ হিচাপে, অৰ্থাৎ ডাকৰ বচনৰ যিটো শাখা তাৰ আৰম্ভণি পাঠ হিচাপে আমি এইখিনি কথা ক'বলৈ আগবাঢ়িছোঁ।
আৰু তাৰ যি কৃষি কাৰ্যৰ লগত জড়িত কথা আছে আপোনালোকে সেই যে ইয়াৰ কৃষি কাৰ্যৰ কি কথা জড়িত আছে খুব ধুনীয়া মানে পদৰ আকাৰত কথাখিনি লিখা আছে একদম সৰল অসমীয়া যি আমাৰ গ্ৰাম্য সমাজৰ হওক বা নগৰীয়া জীৱন যাত্ৰাৰে হওক সকলোৱে বুজি পায় একেবাৰে সৰল সাৰুৱা ভাষাত আছে গতিকে আমি পৰৱৰ্তী পাঠত আমি সেই তাৰ হয়তো কিছু পদ আমি আপোনালোকৰ আগত হয়তো গাই শুনাম তাৰ অৰ্থও হয়তো কম কিন্তু আজি আমি মূলত এইখিনি আপোনালোকক ক'ব বিচাৰিছোঁ যে ইয়াত যি কৃষিৰ লগত জড়িত যিখিনি কথা আছে তাৰ মাজেদি আজিৰ সময়ত আপুনি সেই কথাখিনি যদি ব্যাখ্যা কৰিবলৈ যাব বিশ্লেষণ কৰিব সেই বিশ্লেষণ তেতিয়া আপুনি গম পাব যে সেই কৃষিৰ লগত জড়িত যি কথা আছে তাত কৃষি ব্যৱস্থাপনাৰ কথা আছে আকৌ আমাৰ ঘৰুৱা যি দৈনন্দিন জীৱনত আমি কেনেকৈ আলহী দুলহী আহিলে আমি যেনে কেনেকৈ আলহী শুশ্ৰূষা কৰিব লাগে বা আমি এগৰাকী নচ এগৰাকী কন্যা বিবাহ উপযোগী কন্যা এগৰাকীক চাবলৈ মানে আমি এটা বৈবাহিক সম্বন্ধ আমি আনিব খুজিছোঁ দুটা পৰিয়ালৰ মাজত গতিকে দৰা ঘৰৰ পৰা কন্যা ঘৰলৈ গ'লে সেই কন্যাৰ কি লক্ষণ চাব কিছুমানে ক'ব পাৰে যে ইয়াত নাৰীসকলৰ কিছুমান মানে অকণমান যিটো জেণ্ডাৰ জেণ্ডাৰ ৰিলেটেড ইছ্যুজ সেইটো আহিব পাৰে জেণ্ডাৰ ষ্টাডিজৰ কথাও আছে নথকা নহয় কিন্তু আমি সেই সময়ৰ মানুহৰ যিটো মানসিকতা যিটো সমাজ জীৱন যিটো তাত চলি আছিলে ডাকৰ বচনসমূহ সেই সময়ছোৱাৰ লগত খাপ খোৱাকৈ হৈছিলে অৱশ্যে কিছুমান বস্তুৰ প্ৰাসংগিকতা আজিও আছে আমি অলপ আগতে কৈ আহিছোঁ গতিকে আমি সেইফালৰ পৰা বিচাৰ কৰি আমি ডাকৰ বচনসমূহৰ বিষয়ে আমি আলোচনা কৰিব লাগিব আৰু আমাৰ বিশ্বাস ডাকৰ বচনৰ যিটো খণ্ড আপোনালোকে আপোনালোকৰ পাঠ্যপুথিত পঢ়িবলৈ পাব সেইটো আপোনালোকে খুব আকৰ্ষণীয় পাব আৰু সেই সম্পৰ্কে যদি আপোনালোকৰ মনত যদি কিবা অনুসন্ধিৎসা প্ৰকাশ পায় তেতিয়াহ'লে আপোনালোকে আমাৰ লগত আমাৰ ফেচবুক আৰু যিটো আমাৰ পৃষ্ঠা আছে আমাৰ কে কে এইচ এছ ইউ যিটো অফিচিয়েল ফেচবুক আছে তাত আপোনালোকে যোগাযোগ কৰিব পাৰে নহ'লে আমাৰ আমাৰ শিক্ষকসকলৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে আমি আপোনালোকক সকলো ফালৰ পৰা সহায় সহযোগিতা আগবঢ়াম আজিলৈ এই আলোচনা ইয়াতে সামৰিছোঁ ইয়াৰ পৰৱৰ্তী আলোচনাত আমি বিদ্যায়তনিক ফালৰ পৰা ডাকৰ বচন তাৰ উৎপত্তি বা ডাক কোন ডাকৰ জন্মস্থান কি ইত্যাদিটোৰ বিষয়ে আমি আলোচনা কৰিম আজিলৈ উঠিছোঁ।